নমস্কাৰ, মই দিগন্ত। তে এয়া চাওক, মোৰ পিছফালে আছে পানী আৰু মাটিত চলা বাইকখন। তো আপোনালোকে জানেনে এই বাইকখনৰ ভিতৰত কি কি লগোৱা আছে? ৱেল, যিসকলে মোৰ প্ৰতিটো ভিডিঅ' আগৰ পৰা চাই আহিছে তেওঁলোকে নিশ্চয় জানিব এই বাইকখনত কি কি লগোৱা আছে, কি কি ৱেষ্ট মেটেৰিয়েলছেৰে এই বাইকখন বনোৱা হৈছে। আৰু যিসকলে নতুন ভিউৱাৰ তেওঁলোকে হয়তো নাজানে যে এই বাইকখন কেনেকৈ বনোৱা হৈছিল আৰু কি কি মেটেৰিয়েল, কি কি বস্তু ইয়াতে লগোৱা হৈছিল। তো তেওঁলোকৰ কাৰণে মই এটা এই ভিডিঅ'টো বনাই আছোঁ। এই ভিডিঅ'টো যদি চালে আপোনালোকে গম পাব এই বাইকখনৰ ভিতৰত কি কি আছে আৰু কি কি বস্তুৰে এইখন বনোৱা হৈছে। তো আহক আপোনালোকক মই দেখুৱাই আছোঁ বাইকখনৰ ভিতৰত কি আছে। তো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। তো এইখনে হ'ল বাইকখন, আপোনালোকে দেখা পাইছে। আপোনালোকে পিছফালে দুটা চকা দেখা পাই আছে। এইটো চাইকেলৰ হয়, আচলতে ফ্ৰেমখনে চাইকেলৰ ফ্ৰেম হয়। আপোনালোকে পিছৰ চকাটোও দেখা পাইছে, এইটোও চাইকেলৰ চকাই হয়। তো এতিয়া কি মটৰ লগোৱা আছে, কি তো এতিয়া ইয়াক পাৱাৰ কেনেকৈ দিয়া হয় সেইটো আপোনালোকক মই দেখুৱাই আছোঁ। তো এইটো কভাৰ, এইটো খুলি মই আপোনালোকক দেখুৱাই আছোঁ। প্লাগটো প্ৰথমতে খুলি দিওঁ। তো তাৰপিছত এইটো চাওক, এইটো হ'ল মটৰ। যেতিয়া আমাৰ এই কণ্ট্ৰলাৰ আছে, এইটো স্পীড কণ্ট্ৰলাৰ। তো ইয়াতে আমাৰ এইটো চাবিটো দিয়াৰ পিছত এইটো গিয়াৰ, চাবিটো দিয়াৰ পিছত এইটো গিয়াৰ অন কৰিব লাগে, এইটো গিয়াৰ। তো গিয়াৰটো দিয়াৰ পিছত আমাৰ এই স্পীড কণ্ট্ৰলাৰটো এইটো ঘূৰালে আমাৰ এই মটৰটো ঘূৰিব ধৰে, এই মটৰটো ঘূৰে। আৰু এই মটৰটো ঘূৰাৰ লগতে চাওক চেইন লগোৱা আছে। এই চেইনটো আমাৰ এই স্প'ৰ কিটত, চাকাৰ লগত যিটো স্প'ৰ কিট লগোৱা আছে সেইটো ঘূৰে। তো তেনেকৈ চাকাটো আমাৰ ঘূৰে। তাৰপিছত এইখন আমাৰ একে বাইক, যিমান বাইক আছে, চাইকেল আছে, তেনেকৈ এইখন যাব ধৰে। তো গম পালে এই বাইকখনত থকা এটা ইম্পৰ্টেণ্ট বস্তু মই আপোনালোকক দেখাই আছোঁ। এইটো দেখা পাইছে ন, এইটো হ'ল এয়াৰ কম্প্ৰেছৰ বা টায়াৰ ইনফ্লেটৰ। আমাৰ ইয়াৰ দ্বাৰাই আমাৰ এই দুটা টিউব আছে ন, এই টিউব দুটাত এয়াৰ ফিল কৰোৱা হয়, হাৱা দিয়া হয়। তাৰপিছত এইখন বৰ্ডৰ শ্বেপ লয় আৰু এইখন তেতিয়া পানীত ওপঙি থাকে আৰু পানীত চলাব পাৰি তেতিয়া আমি এই বাইকখন। তো এই টায়াৰ ইনফ্লেটৰটো আমি আমাৰ যিকোনো ধৰণৰ দুচকীয়া বাহন, চাৰিচকীয়া বাহন, যিমান আমাৰ গাড়ী বাইক আছে সকলোবোৰ টায়াৰতে আমি ইয়াৰ দ্বাৰা আমি এয়াৰ ফিল কৰাব পাৰিম বা হাৱা ভৰাব পাৰিম। তো আপোনালোকেও এনেকুৱা এটা গাজেট আপোনালোকৰ গাড়ীত ৰাখিব পাৰে কেতিয়াবা ইমাৰ্জেঞ্চিৰ কাৰণে। তো এতিয়া এটা বহুত দৰকাৰী গাজেট হয়। আপোনালোকে যদি ইয়াৰ বিষয়ে অধিক জানিব বিচাৰে, মই ইয়াৰ আনবক্সিঙৰ এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে যাই চাব পাৰে। মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু পানীত চলোৱাৰ কাৰণে পানীৰ মাজতো আমাৰ চকাটো ঘূৰিলে পানীত এইখন নচলিব, সেইকাৰণে পানীত চলোৱাৰ কাৰণে আপোনালোকে দেখা পাই আছে ইয়াতে প্লাষ্টিকৰ কিছুমান হেৰি লগোৱা আছে। তো এইটো যেতিয়া পানীত চলে তেতিয়া বৈঠা আছে ন, বৈঠাৰ দৰে আমাৰ যিখন বাইক আছে এইখনক আগলৈ নিবলৈ সহায় কৰে। আৰু তাৰ লগতে ইয়াতে প্ৰপেলাৰ লগোৱা আছে, আপোনালোকে দেখা পাইছে এই যে প্ৰপেলাৰখন। চাকাটো যেতিয়া ঘূৰে আমাৰ প্ৰপেলাৰখনো ঘূৰে আৰু এইখন আগলৈ যায়। এতিয়া আহোঁ হেডলাইটলৈ। তো এই আপোনালোকে হেডলাইটটো দেখা পাই আছে ন, এই যিটো হেডলাইটৰ ফ্ৰেম আছে এইটো এটা বাল্টিৰ পৰা বনোৱা হৈছে, আপোনালোকে স্ক্ৰীণত দেখা পাইছে। ইয়াৰ পৰা আমি এই বাল্টিটো কাটি মই এই হেডলাইটৰ ফ্ৰেমটো বনাইছোঁ। তাৰ পৰা আপোনালোকে দেখিব পাইছে হেডলাইটটো দেখাত কেনেকুৱা হৈছে। তো আৰু আপোনালোকে ইয়াতে দেখা পাই আছে এই যিটো টেংক আছে, টেংকটো নহয়, ইয়াতে কোনো ধৰণৰ পেট্ৰল নাই। তো এইটো টেংকৰ যিটো শ্বেপটো আছে বাইকৰ দৰে দিয়া হৈছে। আৰু তাৰ বাবে কি চৰহী যে আছে, বল যাক চৰহী বুলি কোৱা হয়, তো সেইটো মই ইয়াতে ইউজ কৰিছোঁ, আপোনালোকে স্ক্ৰীণত দেখা পাইছে। তো সেইটো মই কাটি এনেকৈ মই এইটো টেংকৰ শ্বেপ দিছোঁ, আপোনালোকে দেখা পাইছে। আৰু ইয়াতে মই কণ্ট্ৰলাৰ চেম্বাৰটো বনাইছোঁ। আৰু এই ছিটখনতে থাৰ্মকল কাটি মই এই ছিটখন বনাইছোঁ। তো আৰু ওপৰত যিখন প্লাষ্টিকৰ কভাৰ দেখা পাইছে এইখন এখন পুৰণা ছিট কভাৰ আছিলে, তো সেইখন কাটি মই এই ছিটখন বনাইছোঁ। আৰু আপোনালোকে বেকলাইটটো চাইছে ন, এইটো আপোনালোকে যিকোনো আমাৰ এখন বাইকৰ এটা ভঙা গ্লাছ আছিলে, সেই ভঙা গ্লাছখনে ইয়াতে ভিতৰত LED লাইট লগাই মই এই বেকলাইটটো বনাইছোঁ। আৰু আপোনালোকে ইয়াতে ছাছপেনশ্যন দেখা পাইছে না, স্প্ৰিং। তো এই স্প্ৰিংখনো নিজে বনোৱা হয়। এতিয়া বডি যিটো আছে, বডিৰ আমাৰ বেছখন যিখন আছে, বেছত কি আছে মই আপোনালোক দেখাবলৈ চেষ্টা কৰিম। তো ইয়াতে ভিতৰত আপোনালোকে চাওক, প্ৰথমতেতো চবৰে তলত কাঠ আছে। তো ইয়াতে কাঠৰ এখন বেছ, এখন ফ্ৰেম বনোৱা হৈছিল। তাৰ তলত আমাৰ ইয়াতে থাৰ্মকল আছে, থাৰ্মকল দিয়া হৈছিল, আপোনালোকে ইয়াতে চাব পাৰে।
যে থাৰ্মকল ইয়াতে চাব পাৰে যে চবতে চাওক তো ভিতৰত চাব পাৰে থাৰ্মকলৰ গ্ৰুপ কিছুমান বনোৱা হৈছিল তো থাৰ্মকলৰ গ্ৰুপ বনোৱাই ইয়াতে দেখা পাইছে থাৰ্মকলৰে এনেকৈ বহুত কেইটা থাৰ্মকলৰ পিচ ইয়াতে লগ লগাই এইখন এনেকৈ বনোৱা হৈছে আপোনালোকে ভিতৰত দেখা পাইছে তলত কাঠ আৰু থাৰ্মকল তো এনেকৈ এইখনৰ বেছখন বনোৱা হৈছে আপোনালোকে আগৰ পৰাও চাব পাৰে ইয়াতেও থাৰ্মকলৰ কিছুমান পিচ কাটি বনোৱা হৈছে আৰু ওপৰত যিটো লেয়াৰ আছে তাতে আপোনালোকে কাঠ দেখা পাইছে এইটো ইয়াতে আপোনালোকে কাঠ দেখা পাইছে আৰু তলত থাৰ্মকল দেখা পাইছে আমাৰ বাইকখনৰ বডিখন দেখা পাইছে ন স্ক্ৰীনত আপুনি দেখা পাইছে ইয়াতে যিবোৰ আছে আমাৰ ইয়াৰ ভিতৰত যি আছে থাৰ্মকল লগোৱা হৈছে ইয়াতে আপোনালোকে দেখা পাইছে ইয়াতে এটা ৰড লগোৱা হৈছে ৰডটো এনেকৈ বেণ্ড কৰি ডিজাইন কৰি এনেকৈ লগোৱা হৈছে আৰু তাৰ লগত থাৰ্মকলখন এইখন এটাচ কৰি দিয়া হৈছে আৰু ওপৰত ষ্টিকাৰ লগোৱা হৈছে আৰু এইখন হ'ল আমাৰ কাৰ্ডবোৰ্ডৰে এনেকৈ ডিজাইন কৰা হৈছে আপোনালোকে দেখা পাইছে কেনেকৈ বেণ্ড হৈ এইটো ডিজাইন হৈছে আৰু আপোনালোকে এইটো চাওক এইখন যে চকাত যিখন এই প্লাষ্টিকৰ কভাৰ বনোৱা হৈছে ইয়াৰ কাম কি আপোনালোকে জানেনে এই স্ক্ৰীনত চাওক এই ডাঙৰ জাহাজৰ পিছফালে এনেকুৱা এখন থাকে এইখনক ৰাডাৰ বুলি কোৱা হয় এইখনে কি কৰে আমাৰ জাহাজখনক ঘূৰাবলৈ সহায় কৰে তো সেয়ে এই ৰাডাৰখনৰ কাম ইয়ে কৰে তো আমাৰ বাইকখন এইখন যেতিয়া পানীত চলিব তো টাৰ্ণিং লোৱাৰ কাৰণে ঘূৰাৰ কাৰণে এই ৰাডাৰখন হেল্প কৰে আৰু মই এটা ইউনিক বস্তু ইয়াতে দেখাই আছোঁ এনেকুৱা ষ্টেম চাগে আপোনালোকে দেখা নাই এইটো হ'ল ষ্টেণ্ড আপোনালোকে চাইছে ন তো এইটো কেনেকৈ কাম কৰে মই দেখাই দিছোঁ তো আপোনালোকে এই তলত চাইছে ন এইটো লাগি আছে এইটো যেতিয়া মই বাইকখন চলাম তেতিয়া এইটো মই এনেকৈ ঘূৰাই দিম তো মই এইটো এনেকৈ ঘূৰাই দিম তো ঘূৰাই দিলোঁ আৰু তেতিয়া চাব আপোনালোকে আমাৰ যিটো এইটো আছে এইটো আমাৰ ষ্টেমটো ওপৰলৈ উঠি গৈছে তো এনেকৈ আমাৰ ষ্টেমটো কাম কৰে চাইকেলখন যেতিয়া আমি আকৌ ষ্টেণ্ড কৰি ৰখাব লাগিব তো আমি এনেকৈ চিম্পলি এনেকৈ ঘূৰাই দিম এনেকৈ ঘূৰাই দিয়াৰ লগে লগে ই চাওক তললৈ নামি গৈছে এতিয়া আমাৰ বাইকখন ষ্টেণ্ড হৈ গ'ল আৰু এতিয়া বাইকখনৰ ডেছবৰ্ড আৰু কণ্ট্ৰলাৰ চেম্বাৰটোৰ বিষয়ে আপোনালোকক অলপ জনাই দিবলৈ চেষ্টা কৰিম তো এয়া দেখা পাইছে প্ৰথমতে আপোনালোকে স্ক্ৰীনখন ডেছবৰ্ডখন দেখা পাইছে ইয়াতে আমাৰ স্পীডটো কিমান স্পীডত এইখন গৈ আছে সেইটো ইয়াতে দেখায় ৰেঞ্জটো গোটেইখিনি দেখায় তাৰপিছত আমাৰ ইয়াতে বেটাৰী পাৰ্চেণ্টেজ এইটো আমাৰ চাবি তো প্ৰথমতে দেখা পাইছে চাবিটো দিয়াৰ লগে লগে আমাৰ এইটো অফ হৈ গ'ল আৰু এইটো আমাৰ চাবিটো দিয়াৰ লগে লগে আমাৰ এইটো অন হৈ গ'ল আৰু এইটো আমাৰ এই ছাইড ইণ্ডিকেটাৰৰ আমাৰ ছাইড ইণ্ডিকেটাৰ দিলে এইটো জ্বলে আপোনালোকে দেখা পাব এইটো ছাইড এইটো লেফ্ট ছাইড এইটো ৰাইট ছাইড আৰু ইয়াতে আমাৰ হৰ্ণ আছে আৰু এইটো আমাৰ হেডলাইটটো দিয়াৰ লগে লগে চাইডে হেডলাইটৰ ইণ্ডিকেটাৰ আৰু আমাৰ হেডলাইটটো জ্বলিছে তো ইয়াতে দেখা পাইছে হেডলাইটটো জ্বলিছে তো এইখিনি আমাৰ লাইটৰ কণ্ট্ৰলছ আছিলে আৰু আমাৰ বাইকখনক কণ্ট্ৰল কৰাৰ কাৰণে এইটো কণ্ট্ৰলাৰ চেম্বাৰ তো আমাৰ এইটো আছে এইটো হ'ল আমাৰ মেইন গিয়াৰ এইটো নিউট্ৰেলত আছে এইটো ফ্ৰণ্ট গিয়াৰ আৰু এইটো বেক গিয়াৰ তো আকৌ নিউট্ৰেল কৰি দিলোঁ আৰু তলৰ যি দুটা আছে কণ্ট্ৰলাৰ তো ইয়াৰ দ্বাৰা আমাৰ টিউবটো ফুলোৱা হয় তো আপোনালোকে টিউবটো দেখা পাইছে তো মই এইটো চুইচ এবাৰ আৰু এইটো চুইচ এবাৰ দিয়াৰ লগে লগে আপোনালোকে চাউণ্ড শুনা পাইছে তো আমাৰ এয়াৰ কম্প্ৰেছৰ এক্টিভ হৈ যাব আৰু আমাৰ টিউব দুটা ফুলি এইখন ৱাটাৰ মোডলৈ এক্টিভেট হৈ যাব তো এনেকৈ এইটো কাম কৰে আৰু ইয়াতে ইণ্ডিকেটাৰ্ছ কিছুমান আছে এটা হ'ল ৱাটাৰ মোটৰ ইণ্ডিকেটাৰ আৰু এটা হ'ল ৰ'ড মোটৰ ইণ্ডিকেটাৰ আৰু মেইন আমাৰ স্পীড কণ্ট্ৰলাৰ হ'ল এইটো আমি যিমান ঘূৰাম এইটো আমি ফ্ৰণ্ট গিয়াৰত লগাই আমি এইটো যিমান ঘূৰাম সিমান এইখন স্পীডত যাবলৈ ধৰিব আৰু এইটো হ'ল আমাৰ ক্লাচ আপোনালোকে দেখা পাইছে এই ক্লাচটো আমি টানি দিয়াৰ লগে লগে আমাৰ গোটেইখিনি কানেকশ্যন ব্ৰেক হৈ যায় আৰু এইটো কণ্ট্ৰলাৰটো আপোনালোকে দেখাইছোঁৱে আৰু এইটো ব্ৰেক আমাৰ ছেইম চাইকেলৰ ব্ৰেকটোৱে লগা হৈছে তো এইখনৰ টপ স্পীড হ'ল 30 km/h মাটিত আৰু পানীৰ মাজত 15 km/h আৰু এইখন এবাৰ চাৰ্জ কৰিলে প্ৰায় 50-ৰ পৰা 60 কিলোমিটাৰলৈ যাব পাৰিব আৰু কাৰণ ইয়াতে সৰু বেটাৰী লগা হৈছে ইয়াৰ ভিতৰত আছে তো ইয়াৰ বেটাৰীটো মই আপোনালোকক দেখুৱাব চেষ্টা কৰিম তো এইটো চাওক ইয়াৰ ভিতৰত আছে বেটাৰী দুটা 12 ভল্টৰ দুটা বেটাৰী লগা হৈছে মই প্লাষ্টিকেৰে একেবাৰে চিজ কৰি দিয়া হৈছে কাৰণ এইটো পানীত চলে পানীত কেতিয়াবা বাগৰি গ'লে যাতে বেটাৰীকেইটা নষ্ট নহয় আৰু বেটাৰীৰ পৰা মেইন পাৱাৰ এই তিনিটা তাৰেৰে আহে পাৱাৰ আৰু এই আমাৰ প্লাগ আছে ইয়াতে এই প্লাগৰ পৰা ইয়াতে যায় এনেকৈ আমাৰ কানেকশ্যন হৈ যায় আৰু ভিতৰত আপোনালোকে ইয়াতে দেখা পাব হৰ্ণ আছে গোটেইখিনি কানেকশ্যন ইয়াৰ পৰা কণ্ট্ৰলাৰ কানেকশ্যন গোটেইখিনি ইয়াতে আছে
তো দেখা পাইছে তো এইটো ক্লোজ কৰি দিলোঁ তো আজিৰ ভিডিঅ'টোত এইখিনি আছিলে এই বাইকখনৰ ভিতৰত কি লগোৱা আছে ওভাৰঅল মই আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিলোঁ তো যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈ ইমানে টাটা বাই বাই